শিক্ষা বিভাগৰ লগত জড়িত দুটামান ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ আপোনালোকে ইতিমধ্যেই অৱগত যে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেকু ডাঙৰীয়াই কালি উল্লেখ কৰিছে যে দুহেজাৰ পঁচিছ বৰ্ষৰ একত্ৰিছ মাৰ্চৰ আগতে যি অসমৰ এল পি এ আৰু ইউ পি লগতে হাইস্কুলৰ আঠ হাজাৰ সাতশ শিক্ষক পদৰ ভেকেঞ্চি ওলাব সেই ভেকেঞ্চিসমূহ পূৰণ কৰা হ'ব আৰু এই নিযুক্তি প্ৰক্ৰিয়াসমূহৰ লগতে আন এটা ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ সেইটো হৈছে যে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ যিসমূহ ঠিকাভিত্তিক শিক্ষকৰ চাকৰি আছে তেওঁলোকৰ অতি শীঘ্ৰে নিয়মীয়াকৰণ কৰা হ'ব এই সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে সমগ্ৰ শিক্ষা অভিযানৰ অন্তৰ্গত যিসকল ঠিকাভিত্তিক শিক্ষক আছিল তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ বাবে চৰকাৰে প্ৰচেষ্টা আৰম্ভ কৰাৰ সময়তে তাৰে বহুতো শিক্ষকে নিয়মীয়াকৰণৰ দাবী উচ্চ ন্যায়ালয়ৰ ওচৰ চাপে বিষয়টো ন্যায়ালয়ৰ বিচাৰাধীন হৈ থকাৰ বাবে নিয়মীয়াকৰণৰ বিষয়টো পিছুৱে আছিল যদিও আইনী জটিলতাৰ মাজতো চৰকাৰে এটা বিশেষ পদক্ষেপ ল'ব বিচাৰিছে ইয়াৰ দ্বাৰা কৰ্মৰত ঠিকাবিত্তিক শিক্ষকসকলে নিয়মীয়াকৰণৰ বাবে চৰকাৰৰ ওচৰত আবেদন কৰিব পাৰিব আনহাতে হাইস্কুলত যিসমূহ অতিৰিক্ত ঠিকা ভিত্তিক শিক্ষকো আছে সেই শিক্ষকসকলৰ ক্ষেত্ৰতো এক বিশেষ পদক্ষেপ লোৱা হ'ব যাৰ দ্বাৰা তেওঁলোকৰ চাকৰিসমূহ নিয়মীয়াকৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আনহাতে শিক্ষক বদলীকৰণ সন্দৰ্ভতো তেওঁ জনায় যে শিক্ষক বদলীকৰণৰ জৰিয়তে বদলীকৰণৰ প্ৰক্ৰিয়া চলি আছে আইনে বান্ধি দিয়া স্বত্বৰ দ্বাৰা এতিয়ালৈকে প্ৰায় ঊনত্ৰিছ হাজাৰ শিক্ষকৰ বদলি কৰা হৈছে এই ভাল খবৰকেইটা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুশ ফেগু ডাঙৰীয়াই দি এইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ধন্যবাদ